খনিন মহন্ত অসম আন্দোলনৰ এগৰাকী বিশিষ্ট নেতা আছিল। তেওঁ অগ্ৰণী নেতা, চিন্তাশীল নেতা, পাতল নহয়, সুযোগত উঠি যোৱা নেতা নহয়, কিন্তু দেশক খুব ভাল পাইছিল, অন্তৰে ভাল পাইছিল। তাৰপিছত অসম আন্দোলনৰ যিটো প্ৰতিশ্ৰুতি আছিল, সেই প্ৰতিশ্ৰুতি ৰক্ষা নপৰিল, সেইটো লাহে লাহে ব্যৰ্থ হ'বলৈ ধৰিলে, আৰু তেওঁ একো কৰিব নোৱাৰিলে। তাৰ কৰিব পৰা তেওঁ স্থানত নাছিলে, তাৰ ফলত তেওঁৰ মনত যথেষ্ট ক্ষোভ আৰু হতাশা হৈছিলে বুলি মই নিজেই গম পাওঁ। কাৰণ মই আন্দোলনৰ সমালোচক আছিলোঁ, কিন্তু বাটে ঘাটে প্ৰায় লগ পাইছিলোঁ। তেতিয়া তেওঁ গাড়ী লৈ ঘূৰা ফুৰা বৰ দেখা নাই, তেওঁ খোজকাঢ়ি ঘূৰি ফুৰে। তেওঁৰ লগত দীঘলীয়া আলোচনা হৈছিল, আলোচনাত তেওঁৰ সংশয়, তেওঁৰ মনৰ প্ৰশ্নবিলাক ফুটি উঠিছিল, আৰু সেইবোৰ আশা, সেইবোৰ প্ৰতিশ্ৰুতি পূৰণ নোহোৱা কাৰণেই বোধহয় তেওঁ লাহে লাহে মানে স্নায়ুবিকভাৱে তেওঁ আক্ৰান্ত হ'ল, অসুস্থ হ'ল, এতিয়া প্ৰায় ছবছৰ ধৰি বিচনাত পৰি আছে। গতিকে মোৰ প্ৰথম উদ্দেশ্য আজি আছিল ইয়ালৈ অহা, তেওঁৰ সুস্বাস্থ্য কামনা কৰা, আৰু তেওঁৰ বিষয়ে মই যি জানো দুআষাৰ কৰা, সমজুৱাৰ পৰা দুআষাৰ শুনা। মই খুব ব্যস্ত মানুহৰ সময় আৰু বেছি দেৰি থকাৰ সময় নহ'ল, গতিকে এইখিনিয়ে মোৰ কথা।